একদম আমি আহিলো অলপ ফুৰিব এয়া চাংঘৰত এটা কৰি আছোঁ চাওঁ পাৰে একদম ধুনীয়াকৈ বাঁহৰ ষ্টেপ বনোৱা আছে অসমৰ কালচাৰ চাওঁ পাৰে আপোনালোকে একদম বঢ়িয়া চাংঘৰ চাংঘৰটো লগোৱা আছে এতিয়া পুৰা বন্ধ আছে একদম বিন্দাছ চাংঘৰ আছে ইয়াত ইয়াত কালচাৰ এইটো আমাৰ এইটো চাব পাৰে আপুনি লেম্প আছে বঢ়িয়া লোকেশ্যন হয় একদম পুৰা ঠাণ্ডা জেগা ভাল লাগে কিবা এটা আহি এইখিনিত হাঁ অলপ লোকেশ্যনটো একদম বঢ়িয়া লোকেশ্যন হয় একদম আপোনালোকে চাব পাৰিছে ধুনীয়াকৈ চাংঘৰ বনোৱা আছে ইয়াত ইয়াত আকৌ পাৰ্টি কাটা বহিব জেগা দিছে একদম মানে ঘূৰা লাইক জেগা বহুত বঢ়িয়া জেগা হয় পাভৈৰ পৰা অলপ ভিতৰত সোমাই যাব লাগে বিশ্বনাথ চাৰিআলি কাৰ্বি ব্লক বুলি আছে জেগাটো ভাল লাগে ইয়াত বহিবলৈ জেগা দি আছে সেইফালে অলপ কেম্প টাইপ আছে বহিবলৈ কাপল চাপলছ বলক অলপ আগফালৰ পৰা আপোনালোকক ফুৰাই আনো নিজৰ ফুৰো আপোনালোককো ফুৰাম চবেই ফুৰো ৰাস্তাটো এইফাল দি আছে না অলপ ফুৰি আহোঁ বলক তামোল গছ লগোৱা আছে ধুনীয়া ধুনীয়া চাব পাৰে আপোনালোকে ইয়াত একদম মানে যদি আপুনি গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড আহে তেতিয়াতো আৰু ভাল সকলো ধৰণৰ ফিচাৰ্ছ ইয়াত আছে এইটো চাব পাৰিছে টেবুল এয়া মই বাঁহৰ চেয়াৰত বহিলোঁ একদম আৰামত বহি এইটো চাইছে টেবুল বনোৱা আছে চেয়াৰ বনোৱা আছে একদম মানে বঢ়িয়াই বঢ়িয়া এইটো চাইছে চাব পাৰে আপোনালোকে একদম বঢ়িয়া এইটো আপোনাৰ ছিংগল দুইজন কাপলৰ কাৰণে আৰু আপুনি ফেমিলি লৈ আহিলে ফেমিলি লৈ আহিলে নাস্তা চাস্তা কৰিবলৈ ইয়াত বহিব পাৰে এইটো চাব পাৰিছে এইটো একদম বহুত ডাঙৰকৈ বনোৱা আছে ইয়াত ইয়াত মিনিমাম 10 বহি খাব পাৰিব আৰামত একদম বঢ়িয়া মানে জেগাটো অলপ লেতেৰা হৈ আছে এতিয়া মানে বৰ্তমান লকডাউনটো আমাৰ অসমত তে এইফালে আৰু মানুহ নাহে টুৰিষ্ট প্লেচ হয় আৰু আপোনাৰ এতিয়া এইটো পুখুৰী আছে ধুনীয়াকৈ মানে চাফা কৰা নাই আৰু এতিয়া এতিয়া চাফা কৰি লাভ নাই নহয় এতিয়া মানুহে নাহে বহুত খোজকাঢ়িলোঁ ইয়াত বহুত ধৰণৰ বস্তু আছে আৰু বস্তু আছে বলক দেখাই আছোঁ আপোনালোকক আপোনালোকে এনজয় কৰি থাকক ভাল লাগে আপোনালোকক এনজয়মেণ্ট কৰাই আৰু ময়ো কৰি আছোঁ আপোনালোকে কৰিব এইটো চাব পাৰে ভিৰ বহুত মানুহ আছে এইটো চাব পাৰে এই ল'ৰাটো গা ধুব এতিয়া এইটো এজনে গা ধুই আছে মজাকে আমিও গা ধুম আমিও গা ধুম এইটো চাব পাৰি আছে পেণ্ট খুলি একদম পুৰা তৈয়াৰী হৈ আছে গা ধোৱাৰ হা পুৰা একদম এয়া আমাৰ ৰুবুল ছাৰ আৰু বহুত জেগা আছে ইয়াত ঝুলনা আছে পিছত আপোনাৰ পোৱালিবিলাক ঘূৰাৰ হেৰি আছে ৰ'দ বহুত দিছে আজি একদম মানে কি ক'ম এইটো ডাঙৰ চাংঘৰটো আছে তাত খুৰা ইয়াত মানুহ আহে না বহুত ফুৰিবলৈ এয়া খুৰাৰ লগত অলপ কথা পাতোঁ আমি ইয়াত মানে আপোনাৰ চাৰ্জ চাৰ্জ লয় নে নাই এনেই মানুহ আহিলে ফুৰিবলৈ ফুৰিবলৈ দিয়ে ফুৰিবলৈ এনেই চাৰ্জ চাৰ্জ নাই যেনেকৈ টিকেট চিকেট তেনেকুৱা নাই যোন আহি ফুৰিব পাৰে ইয়াত না আৰু সেইফালে বস্তুবিলাক আছে যে তাত মানে খানা চানা খাবলৈ আৰু টিকেট লোৱা নাই দেই এতিয়া অঁ মানে এতিয়া লকডাউন বুলি আৰু টিকেট লকডাউন মানে টিকেট কটা নাই অঁ এনেই লকডাউনটো গ'লে ইয়াত টিকেট কটা হয় না টিকেটটো কিমানকৈ লয় আমাৰ ইয়াৰ কম ধৰিব এতিয়া অঁ অঁ ৰ'ব অলপ সেইফালে দেখাই আনো আনি বহক
খুড়াই কলে খুড়াই কলে এটা লকডাউন বলে টিকেট নাই এনে 10 টাকা টিকেট লওয়া হয় আগস্টর পর টিকেট লব সাগে বলে কলে এটু মা লাস্ট ফ্রি জুন জুন আহিব ফুরি লব পারে একদম বড়িয়া লোকেশন আছে ইয়াত একদম এইটু এটা চাংঘর তাত বনুয়া আছে হেফাল না যাও এতিয়া অলপ মানে গা ধুগে গই গরম বহুত তো আর এইফালে এইটু হেরি আছে কি কয় এটুক মই এটু এটা তোমার পারফেক্টলি কব নোৱাৰো এটুক কি বলি কয় কিন্তু এতিয়া বস্তুটো মজা আছে ইয়াত মানে পোৱালি মানুহবিলাক আহিলে আৰু পুৰা মজাকৈ খেলিব পাৰিব এইটো আপোনালোকে চাব পাৰিছে এনেকৈ কি বুলি কয় এইটোক মই এতিয়া নামটো মোৰ মুখত পটককৈ অহা নাই খুৰাৰ লগত কথা পাতি ভাল লাগিল জীয়েকক এইটো আৰু এখন চাংঘৰ ইয়াতো উঠোঁ অলপ ভাল লাগিছে মানে বাহেদি ধুনীয়াকৈ ষ্টেপ বনাই দিছে আপোনালোকে চাব পাৰে ভৰি ৰাখিলে কোনো যাতে শ্লিপ শ্লিপ নামাৰে তেনেকৈ হিচাপে বনাই দিছে আৰু ভাল লাগে এনেকুৱা জগাত আহিলে না ভাল লাগে এনেকুৱা জগাত আহিলে একদম এইফালে সেইফালে চুইচ গেট এটা আছে সেইফালে ধুনীয়াকৈ পানী পৰি আছে ভাল লাগে এনেকুৱা জগাত আহিলে তে ময়ো অলপ ফুৰি আছোঁ আৰু আপোনালোককো অলপ ফুৰাই আছোঁ হা যোন আহিব পাৰে আহিব আৰু যোন এইটো লোকেশ্যনত নাজানে সেইটো মই এড্ৰেছ দি দিম লিংকত এইটো অলপ ঝুলনাটো ঝুলোঁ বাঁহৰ ঝুলনা চাইছে বাঁহৰ ঝুলনা হয়তো মজাকৈ ঝুলি থাকক একদম বিন্দাস বতাহ আছে ইয়াত ভাল লাগে মানে মাস্কটো লগাই ৰাখিছোঁ বেয়া নাপাব মানে কৰোণা ছিটুৱেশ্যনটো মোবাইলত কৰোণা নহয় বাৰু তেতিয়া আৰু ঝুলনা দুটা ঝুলনা বনোৱা আছে বাঁহেদি একদম গছত ওপৰত হেৰি লগোৱা আছে চাইছে চাব পাৰিছে আপোনালোকে ঝুলনা অলপ ঝুলোঁ পিছত যাওঁ গা ধুবলৈ ভাল লাগিছে লগৰ এটা আহিব মানে এইখন গাঁৱৰে হয় লগৰটো এইটো চাইছে আপোনালোকে ঝুলনাটো একদম বঢ়িয়া ঝুলনা এটা আছে ইয়াত যাওঁ অলপ গা ধুগৈ অঁ ঠিক আছে খুৰা আমি অলপ গা ধুই আহোঁ তাত গা ধুওঁ অলপ আপুনি বহক দেই খুৰা মানুহটো ভাল আছে মানে খুৰা ইফালৰ বস্তুবিলাকৰ দেখভাল কৰে আৰু এইফালে গোটেই পাহাৰ চাব পাৰিছে নে নাই মই নাজানো মোবাইলত কিন্তু মানে ইয়াৰ পৰা ধৰক আৰু 5-6 কিলোমিটাৰ গ'লে পুৰা পাহাৰ পাই যাম আমি বুজিছে আমাৰ ৰাহুল ছাৰ বহি আছে তাত জিৰণি ঘৰত জিৰণি ঘৰ বুলি কোৱা নাযায় জিৰণি বাঁহৰ চিয়াৰত মানে আমাৰ কালচাৰ হয় এইটো বাঁহৰ ভাল লাগে আৰু সেইটো চাব পাৰিছে ৰাহুল আমাৰ ৰাহুল ৰাহুলৰ গাৰ্লফ্ৰেণ্ড তেজপুৰৰে হয় ৰাহুল বলক অলপ আৰু অলপ গৈ আহোঁ আগফালে আহা ৰাহুল আহা কেমেৰা লক কি লিখা মানা কৰিছে ডন হয় আমাৰ চব ইয়াত দেখাব আকৌ নতুন এটা ভিডিঅ'ত দেই নতুন এটা ঠাইত নতুন এটা ভিডিঅ'ত গৰমটো কিন্তু বহুত এইফালে এয়া ফৰিদা ঠিক আছে দিয়ক দেখাব বাই সাবস্ক্রাইব নাও এণ্ড প্ৰেছ দ্য বেল আইকন